নমস্কাৰ সকলোকে আশা কৰোঁ আপোনালোক সকলো কুশলে আছে ছাত্ৰ-ছাত্ৰী আমাৰ APSC CCE 2023 ডেট এনাউন্স কৰিলে যিসকল ছাত্ৰ-ছাত্ৰীয়ে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেখেতসকললৈ আমাৰ ফালৰ পৰা বহুত আন্তৰিক শুভেচ্ছা সো এই পৰীক্ষাৰ সহায় হোৱা ছাত্ৰ-ছাত্ৰীসকলৰ সহায় হোৱাকৈ আমিও ইজি মেথছৰ ফালৰ পৰা এটা সি সেটৰ কাৰণে ক্ৰেছ কোৰ্স ষ্টাৰ্ট কৰিছো সো এই ভিডিঅ'টো আমি এই ক্ৰেছ কোৰ্সটোৰ ওপৰত ডিটেইল আলোচনা কৰিম সো এতিয়া আলোচনা কৰিম যে কোৰ্সটো আমাৰ কি আছে অল টপিকস অফ কোয়ান্টিটেটিভ এপ্টিটিউড প্লাস ৰিজনিং কভাৰ্ড সো মেথছ আৰু ৰিজনিংৰ যিমানখিনি টপিক আছে মেথছৰ আছে মোটামুটি 25 টামান টপিক ৰিজনিংৰ আছে 10 টামান টপিক সো এই গুটেখিনি আমি ইয়াত কভাৰ কৰিছো প্ৰিভিয়াস 7 ইয়াৰ্স UPSC CSAT সলিউশন 2016 ৰ পৰা 2022 লৈকে UPSC CSAT ৰ যিখিনি কোৱেশ্চন পেপাৰ আছে গুটে কোৱেশ্চন পেপাৰখিনি আমি 7 বছৰ কোৱেশ্চন পেপাৰ ইয়াত সলভ কৰি আপলোড কৰিছো APSC 2020 and 2021 CSAT সলিউশন সো APSC CSAT প্ৰসেসটো মানে CSAT পেপাৰটো ইন্ট্ৰোডিউস কৰা দুবাৰে এটা পৰীক্ষা হৈছে সো এই দুইখন পেপাৰ আমি ইয়াত সলভ কৰি আপলোড কৰিছো সো কেনেকৈ কোৰ্সত এনৰোল কৰিব কোৰ্স ফিস কিমান এইখিনি কথা লাহেকে আমি আলোচনা কৰিম ওকে সো ইয়াত কি আছে যে আমাৰ সিলেবাস কি আমি ডিসকাস কৰা হৈছে কোয়ান্টিটেটিভ এপ্টিটিউড বা মেথছৰ সিলেবাস কি আমি থুলমুলকে লৈ আহিছো ডিভিজিবিলিটি টেষ্ট নাম্বাৰ সিস্টেম ডেসিমেল ফ্ৰেকশন লসাগু গসাগু সিম্পলিফিকেশন স্কয়াৰ ৰুট কিউব ৰুট এভাৰেজ প্ৰবলেম অন নাম্বাৰ পৰা আদি কৰি ৰেশিও প্ৰপৰশন পাৰ্টনাৰশিপ বিজনেস টাইম এণ্ড ওয়াৰ্ক বোথ এণ্ড ষ্ট্ৰীম সিম্পল ইন্টাৰেষ্ট গুটেখিনি হাইটস এণ্ড ডিসটেন্স ট্ৰিগোনোমেট্ৰি লৈকে আমি ইয়াৰ মেথছৰ আন্ডাৰ বা কোয়ান্টিটেটিভ এপ্টিটিউডৰ আন্ডাৰ কভাৰ কৰিছো এইখিনি টপিকৰ পৰা গুটে আমাৰ সিসেটৰ যিখিনি মেথছ পৰ্চন আছে এইখিনি টপিকৰ পৰা আহিব ওকে নেক্সট ৰিজনিংৰ সিলেবাসটো যদি চাও কোডিং ডিকোডিং এনেকে যে ইউজুৱেলি কেনেকুৱা কোৱেশ্চন সমূহ দেখা পোৱা যায় যেনেকে ধৰি লও যে গুৱাহাটী শব্দটো যদি 3 4 5 6 7 এনে ধৰণে বুজোৱা গল তেতিয়াহলে দিছপুৰ শব্দটো কেনেকৈ বুজোৱা যাব এনেকুৱা প্ৰশ্ন আহে ব্লাড ৰিলেশন কেনেকুৱা এ বি ৰ ককায়েক বি আকৌ সি ৰ ভনিয়েক তেতিয়াহলে সি হাজবেণ্ড ডি তেতিয়াহলে ডি আৰু এ ৰিলেশন কেনেকুৱা এনেকুৱা কোৱেশ্চনবিলাক ব্লাড ৰিলেশন তেনেকৈ ডাইৰেকশন ডিসটেন্সৰ কোৱেশ্চন আমি দেখা পাওঁ ডাইৰেকশন ডিসটেন্স এটা খুব মানে কি কম ফেমাস টপিক বুলি ক'ব পাৰি কেনেকুৱা ৰেখাই ঘৰৰ পৰা ওলাই 5 কিলোমিটাৰ পূবৰ দিশত গতি কৰিলে 3 কিলোমিটাৰ পশ্চিমৰ দিশত গলতে অৰিজিনাল জায়গাৰ পৰা কিমান দূৰত্বত আছে এনেকুৱা কোৱেশ্চন ডাইৰেকশন ডিসটেন্সৰ আন্ডাৰ দেখা পোৱা যাব সিকোয়েন্স এণ্ড সিৰিজ আলফা নিউমেৰিক সিৰিজ সিটিং এৰেঞ্জমেন্ট মিৰৰ ৱাটাৰ ইমেজ এনেকৈ ভিজুৱেল ৰিজনিংলৈকে আমি গুটেখিনি টপিক ইয়াৰ এই কোৰ্সৰ আন্ডাৰ ডিসকাস কৰিছো ওকে নেক্সট কি আছে আমি কি পইণ্ট কেইটামান লৈ আহিছো আমাৰ কোৰ্সৰ কি পইণ্ট কেইটা মই অকমান কৈ দিব খুজিছো যাতে আপোনালোকৰ এটা আইডিয়া হয় যে কোৰ্সটো একচুয়ালি আছে কি ওকে কম্প্ৰিহেনসিভ কভাৰেজ মানে কি মই কি কলো যে আমাৰ 25 টা মেথছৰ টপিক প্লাস 10 টা ৰিজনিংৰ টপিক আমি ইয়াত কভাৰ কৰিছো এটা ভিডিও এপ্ৰক্সিমেটলি 30 প্লাস মিনিটৰ হৈছে সো কিমান টাইম হ'ব এটো আপোনালোকে কাউন্ট কৰি লব পাৰিব এটা ভিডিও 30 প্লাস মিনিটৰকে তো 25 টা মেথছৰ টপিক 10 টা ৰিজনিংৰ টপিক ওকে কোৰ্স ফিস কিমান কোৰ্স ফিস 1299 টকা কিন্তু তাতো এটা কথা আছে 1299 যে আছে যেতিয়া আপোনালোকে এনৰোল কৰি পেমেন্ট কৰিব ধৰিব তেতিয়া কি কৰিব FIRST ফাৰ্স্ট 30 এই কোডটো ইউজ কৰিব তেতিয়া ইয়াৰ পৰা এটা 30% ডিসকাউন্ট এটা পাব এই কোডটো কিন্তু অকল প্ৰথম 30 জনৰ কাৰণে হে এপ্লিকেবল হ'ব ওকে ভ্যালিডিটি কেতিয়া লাগে আছে কোৰ্সটো টিল ইউ বিকাম এ গভৰ্নমেন্ট অফিচাৰ আপুনি এবাৰ কোৰ্সটো এনৰোল কৰিলে কিবা বছৰেকীয়া সমহীয়া একো কথা নাই আপুনি যেতিয়া লাগে এজন সিভিল সার্ভেন্ট হৈ নপৰে তেতিয়ালৈকে আমাৰ কোৰ্সৰ ভ্যালিডিটি থাকিব সাপোৰ্টিভ কমিউনিটিৰ কেনেকুৱা ধৰণৰ বস্তু এটা আমাৰ পেইড মেম্বাৰছৰ টেলিগ্ৰাম চেনেল আছে সো যিসকলৰ এই কোৰ্সৰ এনৰোল কৰাৰ পিছত কিবা যদি মেথছৰ ৰিলেটেড ডাউট বা ৰিজনিং ৰিলেটেড ডাউট থাকে আমাক সেই টেলিগ্ৰাম চেনেলত সুধিব পাৰে আমি সলভ কৰি আপলোড কৰি দিম ফ্লেক্সিবিলিটি মানে কি অবভিয়াসলি ৰেকৰ্ডেড ভিডিও হয় আপুনি আপোনাৰ সুবিধা মতে ৰাতিপুৱা আৰু গধূলি দুপৰীয়া আপোনাৰ অফিস আছে অফিসৰ পৰা আহি দিনত চাব লাইভ ক্লাছ চাব টাইম নাপায় সো ইভিনিং যেনেকৈ আপোনাৰ সুবিধা হয় আপুনি এইখিনি বস্তু এক্সেছ কৰিব পাৰিব আপডেটেড কন্টেন্ট মানে কি এনেকুৱা নহয় যে আমি ৰেকৰ্ডিং কৰি এবাৰ আপলোড কৰি দিলে তাৰপিছত পাহৰি গলো নহয় আমি কি কৰিম যে যেতিয়া যিমান এক্সামবিলাক হৈ থাকিব তো তাৰ যিবিলাক মেথছ আৰু ৰিজনিংৰ কোৱেশ্চন আছে সেইখিনি সলভ কৰি আপলোড কৰি থাকিম যেনে কোৰ্সখিনি হতে আপডেট হৈ থাকে ওকে কেনেকৈ এনৰোল কৰিব তাৰ কাৰণে www.swarajnews.com এই ৱেবছাইটত আপোনালোকে যাব লাগিব ৱেবছাইটৰ লিংক মই ডেসক্ৰিপচন বক্সত দি দিছো তাত গৈ যাব পাৰে ওকে ষ্টিল যদি কিবা কোৱেৰি আছে তেতিয়াহলে 8638938054 এই ফোন নম্বৰত ফোন কৰি আমাৰ সৈতে কথা হৈ নিজৰ কোৱেৰিটো সলভ কৰিব পাৰিব ওকে তে আজি কাৰণে আমি ভিডিওটো আমি ইমানটা সামৰণি মাৰিছো থ্যাংক ইউ